নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আলু খাই ভাল পোৱাসকলৰ কাৰণে এটা বিশেষ ৰেচিপি, মাছালা আলু ফ্ৰাই। বনোৱাৰ পদ্ধতিটো একেবাৰে সহজ। ঘৰত থকা সামগ্ৰীখিনিৰে অতি সহজে আপোনালোকে এই আলু ফ্ৰাই ৰেচিপিটো বনাই ৰেডি কৰিব পাৰিব। দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আহক প্ৰিয় দৰ্শক, আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ এই জুতি লগা বিশেষ আলু ফ্ৰাই ৰেচিপিটো। দৰ্শক, মছলা আলু ফ্ৰাই বনাবৰ কাৰণে 20ৰ পৰা 25 ফুট নহৰু লৈ ল'ব, আৰু লগতে সৰু চামুচেৰে 2 চামুচ ৰোষ্টেড জিৰা লৈছোঁ। মই আধা কিলো আলুৰ আজি মছলা ফ্ৰাই বনাম, গতিকে সেই হিচাপত মই এই কোৱান্টিটিখিনি লৈছোঁ। প্ৰথমতে ৰোষ্টেড জিৰাখিনি একদম সুন্দৰভাৱে এটা পাউডাৰ বনাই ল'ম, খুন্দি লৈছোঁ মই, আৰু নহৰুখিনি যোগ কৰাৰ পিছত নহৰুখিনিৰ লগত মিলাই এটা সুন্দৰ পেষ্ট বনাই লৈছোঁ। এইটো কাম আপোনালোকে পটা যদি ঘৰত আছে পটাত পিচিও কৰিব পাৰে। মই খুন্দুনাত খুন্দি লৈছোঁ। এতিয়া এই মছলাখিনিত জোখমতে নিমখ, সৰু চামুচেৰে আধা চামুচ হালধি গুড়ি, সৰু চামুচেৰে আধা চামুচ শুকান জলকীয়াৰ গুড়ি, আৰু এয়া সৰু চামুচেৰে এচামুচ গৰম মছলা দিছোঁ, আৰু লগতে সৰু চামুচেৰে এচামুচ তেল যোগ কৰিছোঁ মই, ৰিফাইণ্ড অইল। এইখিনি খুব ভালদৰে মিলাই এটা পেষ্ট বনাই ৰেডি কৰি ৰাখি দিম। এতিয়া যিখন পেনত মছলা আলু ফ্ৰাই বনাম, সেই পেনখন এতিয়া মই গেছত বহাই দিয়া নাই। গেছত বহাই দিয়াৰ আগতে এয়া তেল দিছোঁ, টেবুল স্পুনেৰে 2 চামুচ তেল দি এইখন ৰেডি কৰি ৰাখি দিছোঁ। এতিয়া গেছত আনখন টাৱা মই বহাই দিছোঁ। ৰুটি বনোৱা টাৱাখন বহাই দিলে হৈ যাব, কাৰণ টাৱাখন একেবাৰে গৰম কৰিব লাগিব। টাৱাখন বহাই দিলোঁ, আৰু এয়া আধা কিলো যে আলু লৈছোঁ, ভালদৰে ধুই পৰিষ্কাৰ কৰি লৈছোঁ। ইয়াৰ বাকলি গুচোৱাৰ কোনো দৰকাৰ নাই। খুব সুন্দৰভাৱে আলুখিনি ভালদৰে ধুই ল'ব আৰু মচি ল'ব, শুকান কৰি মচি ল'ব। আৰু এয়া আলুখিনি মাজলৈকে মই কাটি লৈছোঁ। এটা চিধাকৈ কাট দিছোঁ আৰু আনটো কাট পঠালিকৈ দিছোঁ। আপোনালোকে ধৰিব পাৰিছেনে প্ৰিয় দৰ্শক? আৰু এটা দেখাই দিছোঁ, চাই ল'ব। মাজলৈকে কাটিব লাগিব, বেছি তললৈকে নাকাটিব। এটা দীঘলকৈ কাট দিব আৰু আনটো কাট পঠালিকৈ দিব। আৰু এতিয়া ৰেডি কৰি থোৱা মছলাখিনি মই আলুৰ ভিতৰত সোমাই দিয়াৰ চেষ্টা কৰিম। এয়া চাওক, সুন্দৰভাৱে সোমাই যায়, একো টান কাম নহয়। মছলাখিনি ভিতৰত দিলে আলুৰ যিটো টেষ্ট বৰ বঢ়িয়া হ'ব। ভিতৰলৈকে মছলাখিনি সোমাই যাব, আৰু লাগি থকা মছলাখিনি যি হাতত লাগি আছে সেইখিনি গোটেই আলুটোত মই এইদৰে লগাই দিলোঁ। আৰু যিখন পেনত বা যিখন কেৰাহীত আপোনালোকে এই আলু ফ্ৰাই বনাব, তাতে আলুবোৰ এইদৰে থৈ দিব। মই দেখুওৱাৰ দৰে কামটো কৰিব প্ৰিয় দৰ্শক, একেবাৰে সহজ কাম। আৰু এই ডিছটো বনাবৰ কাৰণে একেবাৰে নতুন আলু নল'ব, অকণমান পুৰণা আলু হ'লে ভাল। আৰু যদিহে আপোনালোকে নতুন আলুও লয়, কথা নাই, ধুই পেলাই কিছু সময় 1-2 ঘণ্টা যদি ৰ'দত থৈ দিয়ে, আলুকেইটা অকণমান কোমলি যাব, আৰু তেতিয়া মছলা ভৰাওঁতে আপোনালোকে দিগদাৰ নাপাব। বেছি নতুন আলু ল'লে মছলা ভৰোৱাৰ সময়খিনিত আলুটো ভাঙি যোৱাৰ চান্স থাকে। এয়া মই দেখুওৱাৰ দৰে গোটেইখিনি আলুত মছলা লগাই ল'লোঁ। অকণমান মছলা ৰৈ গৈছে, সেইখিনি মছলা মই আলুৰ ওপৰত এইদৰে লগাই দিছোঁ। এইদৰে ননষ্টিক পেনত যদি বনাই অতি সহজে হয়। এইদৰে পেনত মই আলুকেইটা সজাই দিলোঁ, আৰু এতিয়া পেনখন মই গেছত বহাই দিম। টাৱা, যিখন ৰুটি বনোৱা টাৱা মই গেছত বহাই থৈ দিছিলোঁ, টাৱাখন বৰ বঢ়িয়াভাৱে গৰম হৈছে। বৰ গৰম, মানে ভালদৰে গৰম কৰি ল'ব লাগিব টাৱাখন। আৰু এই টাৱাখনেৰে মই কি কৰিম এতিয়া আপোনালোকক ক'ম। এতিয়া মই গেছত আলুখিনি বহাই দিছোঁ। গেছৰ ফ্লেমটো বঢ়াই থৈছিলোঁ যাতে তেলখিনি গৰম হৈ উঠে। এতিয়া তেলখিনি গৰম হৈ উঠিছে, গেছৰ ফ্লেমটো কমাই দিলোঁ, আৰু ৰুটি বনোৱা টাৱাখনৰ গেছটো বন্ধ কৰি এইদৰে ঢাকন হিচাপে ব্যৱহাৰ কৰিছোঁ। এয়া দেখিছেনে প্ৰিয় দৰ্শক? এইদৰে কৰিলে কি হ'ব জানেনে? ওপৰৰ পৰাও গৰম পাব আলুকেইটাই, আৰু সুন্দৰভাৱে আলুকেইটা অতি কম সময়তে ভালদৰে সিজিব, আৰু এটা তন্দুৰী টাইপৰ এটা এফেক্ট পাব। ওপৰৰ পৰাও গৰম, তলৰ পৰাও গৰম, এইদৰে। এতিয়া 10 মিনিট হৈ গৈছে। 10 মিনিট পিছত মই আলুকেইটা লুটিয়াই দিছোঁ, আৰু টাৱাখন পুনৰবাৰ মই গেছত গৰম হ'বৰ কাৰণে ৰাখি দিলোঁ। এয়া চাওক, আলুখিনি সিজি আহিছে। এই আলুৰ
ডিছটো বনাওঁতে আপোনালোকক প্ৰায় 25-30 মিনিট সময় লাগি যাব 10 মিনিট পিছত মই আলুখিনি ভালদৰে লুটিয়াই দিলোঁ আৰু এইখন তাৱা পুনৰবাৰ গৰম কৰি ঢাকন দি দিলোঁ এয়া আৰু 10 মিনিট হৈ গ'ল এতিয়া তাৱাখন পুনৰ গৰম কৰিবলৈ থৈ দিছোঁ আৰু আলুকেইটা লুটিয়াই দিম এটা সাইড হওঁ হৈছে বৰ ধুনীয়া ৰংটো হৈছে দেখিছেনে আপোনালোকে আৰু সুন্দৰ এটা গোন্ধ ওলাইছে আপোনালোকে গোন্ধটো পোৱা নাই বৰ বঢ়িয়া হৈছে প্ৰিয় দৰ্শক এয়া চাওক আলুকেইটা মই পুনৰবাৰ লুটিয়াই দিলোঁ এয়া 20 মিনিট হৈ গ'ল এতিয়া গেছৰ ফ্লেমটো অকমান বঢ়াই দিছিলোঁ লুটিয়াই দিয়া সময়খিনিত এতিয়া পুনৰবাৰ গেছৰ ফ্লেমটো কম কৰি দিলোঁ আৰু তাৱাখন ঢাকন দি দিলোঁ এয়া অতি সহজ পদ্ধতি আৰু এয়া 30 মিনিট হৈ গ'ল এয়া চাওক সুন্দৰভাৱে আলু সিজিছে মই আপোনালোকক দেখাই দিছোঁ কটা চামুচখনেৰে হেঁচি চাইছোঁ সুন্দৰ ভিতৰলৈকে সিজিছে প্ৰিয় দৰ্শক এয়া মছলা আলু ফ্ৰাই খাবৰ কাৰণে একেবাৰে ৰেডি হৈছে গৰমে দাইল ভাতৰ লগত এই আলু থাকিলে আৰু কি লাগে প্ৰিয় দৰ্শক এবাৰ নিশ্চয় বনাই খাব গৰমে বৰ যিমান সোৱাদ লাগে ইয়াৰ ঠাণ্ডা হোৱাৰ পিছতো ইয়াৰ টেষ্টটো কম নহয় গতিকে এয়া আলু আপোনালোকে টিফিনতো লৈ যাব পাৰে বৰ বঢ়িয়া লাগে স্নেক হিচাপেও খাব পাৰে আৰু দাইল ভাতৰ তৰকাৰীৰ লগতো খাব পাৰে নহলে বা আপোনালোকে লুচিৰ লগতো খাব পাৰে আপোনালোকৰ মন পছন্দ অনুসৰি অতি সোনকালে খাব মই এটা আলু আপোনালোকক ভাঙি দেখাই দিছোঁ ভিতৰলৈকে কিমান ধুনীয়াকৈ সিজিছে আপোনালোকে চাব প্ৰিয় দৰ্শক এয়া চাওক সুন্দৰভাৱে সিজিছে ভিতৰলৈকে মছলাখিনি সোমাই গৈছে বৰ বঢ়িয়া ইয়াৰ সোৱাদ হৈছে আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পাইছে বুলি গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন বনাই খাব প্ৰিয় দৰ্শক নিশ্চয় খাই কেনে পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে